Pita Putra. Aag bohai se. Godrej Expert Original. Vivil Soap. Ab samjhota nahi. Acne Star. Acne ka Specialist. SBI Life. Celebrate Life. Aru Rupa Frontline. Ab naye avatar mein. মালি কৰিবলে পাৰে নে নোৱাৰে পাৰে পাৰে নোৱাৰে বুলি ন কোনে কলে তেনে হলে মই পেংলাই কৰিলো কোত হে হৰি এই মানুহজনৰ লগত আৰু নোৱাৰি দেই পানী খাওক দিয়া হেৰি আপোনাৰ ভোক লাগিছে নে নাই মোৰ কিন্তু বৰ ভোক লাগিছে দেই এ ভাত দিলেহে খাবা মই অলপ ভিতৰতে জিৰাওঁগৈ তই যা বলক স্যার মই থৈ আহোঁগৈ মই মই পাইম দে তাই ন ধৰিব স্যার আপোনাক এটা কথা মই কমেই লুকুৱাবলে যত্ন কৰিলো আপোনাৰ অৱস্থাটোৱে কয় আপুনি কিমান বেদনাত জীয়াই আছে ভাল ৰক্ষা পালো দেই আয়া ফুলুচা কৰি যে গাটো ইমান দুৰ্বল দুৰ্বল লাগিছে নহয় ৰ বিস্কুট এসোপাকে খাওঁ তেতিয়াহে যদি নিজৰ পেট লাগে ৰক্ষা তেওঁ এতিয়াহে নিজৰ গা লাগিছে পাই এতিয়া পিছে কি কৰোঁ কামো নাই মই যে উভতি আহিলোঁ সিহঁতক কথাটো জনাওঁ হেই এইডালনো কি দিলে পোহৰ চোহৰচোন একো নহয় আহিছে কাইলৈ কৰোঁ পংখীলৈ পংখী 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 তাইলৈ আকৌ মই কিয় কৰিম তাই চাগে এতিয়া স্কুলত পঢ়াই আছে মিছামিচি ডিষ্টাৰ্ব হ'ব এই জোঁৱাইলৈকে কৰোঁ ৰ সেইডালৰতো একো কাম বন নাই তলৰ তলকে ঔ দাদা তৌ দাদা মাৰি ঘূৰিহে ফুৰিছে ৰহ তালৈকে কৰোঁ পলাহ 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 পাইছোঁ শুনাইছে ৰ হেল্ল' অ' মা গৈ পালেগৈ হে ঘূৰি আহিল কি এ চিন্তা কৰিব নালাগে হে তেনেকুৱা একো হোৱা নাই কিয় কালি মাছে মঙহে এগালমান দগৰি দগৰি নাখালোঁ জানো মছলাসোপা সেইসোপা খাই পেলাই পেটটো যিহে কামুৰিছে নহয় উখৰা মূৰটো একেবাৰে ঘূৰাই গ'ল বুজিছা সেইকাৰণে ল'ৰালৈকে ঘৰলৈ ঘূৰি আহিলোঁ এই নালাগে পংখীক ক'ব নালাগে মিছামিচিকৈ তাই আকৌ চিন্তা কৰিব দেউতা আছেনে কি ক'লা দেউতা আছে বাৰাণ্ডাত সেই ৱালটোৰ লগত কথা পাতি ঠিক আছে ঠিক আছে চাচুমাৰ পেটৰ বিষ হ'লেও ছাৰ এনেদৰে আৰু কিমান কষ্ট সহ্য কৰিব সিটো বয়সত লঘোনে আলোক তই যা মোৰ কাৰণে চিন্তা কৰিব নালাগে তোৰ কাৰণে কোনোবা ৰৈ আছে হে হৰি তোমাক কৈছে দেখোন মোৰ সামান্য দুৰ্বল লাগিছে বুলি খাম দিয়া পলাহ কি ক'লা ফলৰ ৰস খাবলৈ কৈছা আনিবা আনিবা মই আকৌ ফলৰ ৰস খাই ভাল পাওঁ ছাৰ সেই সময়ত মোৰ ইচ্ছা থাকিও আপোনাক কোনো ধৰণৰ সহায় কৰিব পৰা নাই মোক ক্ষমা কৰি দিব ছাৰ কিয় তই দেখোন মোক সদায় গাখীৰ খুৱাই আছ গাখীৰ কণহে খুৱাইছোঁ ছাৰ তাৰ বাদেতো মই হেৰি নহয় ছাৰ কালি মোক পলাশে গাখীৰৰ পইচাটো দিলে এয়া লওক আলোক তই এইবোৰ কি কৈছ ছাৰ লওকচোন তই বাৰু মোক এনেকুৱা দুখনীয় কাম কৰিবলৈ কিয় কৈছ তই গাখীৰ বেচিছ তাৰ মূল্য তইহে পাব লাগে ছাৰ ভুল হ'লে ক্ষমা কৰি দিব মই যিটো বুজিছোঁ তাকেহে কৰিছোঁ তই বহুত কথাই বুজা হ'লি
যি বুলিয়ে নকওক স্যার, এই বয়সত আপুনি অকণমান লোকেল মাছ আৰু অকণমান গাখীৰ খাব লাগে। গাখীৰ মই দিছোঁ কিন্তু খাইছে বেলেগে, আৰু গাখীৰৰ পইচা দিছে আপোনাৰ পেঞ্চনৰ টকাৰে। সেইকাৰণে পলাশৰ পৰা টকাকেইটা লৈ আপোনাক মই ঘূৰাই দিব খুজিছোঁ ছাৰ। ছাৰ আপোনাক অনুৰোধ কৰিছোঁ, আপুনি টকাকেইটা ৰাখক, না নকৰিব, প্ৰয়োজনত আপুনি খৰচ কৰিব পাৰিব। ছাৰ লওক, মই আহিছোঁ ছাৰ। মা অহাৰ আগতে ফোন এটা কৰিব পাৰিলাহেঁতেন। এই ফোন কৰিলে তোৰ ডিষ্টাৰ্ব নহ'লহেঁতেন জানো? কিহৰ ডিষ্টাৰ্ব? অন্ততঃ সেইটোকে বাহানা কৰি দিনটোলৈ সাৰিব পাৰিলোহেঁতেন। এৰা, অন্ততঃ স্কুলৰ ল'ৰা ছোৱালীবিলাকে তোমাৰ শিক্ষাৰ পৰা এদিন হ'লেও বাচিল, যিহে পঢ়োৱা। হ'ব, সন্ধিয়া শেষ হোৱা গিলি আহি এতিয়া মোৰ ইজ্জত ধৰিব নালাগে। হয় দেই, তুমি যে কি কথাবোৰ কোৱা নহয়, মানুহে শুনিলে তাইৰ সন্মান ক'ত থাকিব? মইহে জানো কি বুদ্ধি কৰি বোৱাৰী। অঁ, এইজনৰ বা আকৌ কি হ'ল? বোৱাৰী, ভাত ৰান্ধিছে নেকি? ৰন্ধা নাই, যোগাৰহে কৰি আছো। হয় নেকি? মোক চাহ একাপ দিবা নেকি? চাহ খাবলৈ এতিয়া মই চাহ তাহ কৰিব নোৱাৰো, ভাত হ'ব তাকে খাব। ঠিকেই দিয়া, একেবাৰে ভাতকে খাবা, এতিয়া শুই থাকাগে, ভাত হ'লে মাতি দিব। এই গাঁতটোত সোমাই সোমাই বৰ হৈ গৈছো, চাকৰি পাকঘৰ বুঢ়া, উফ। এই বুঢ়াই দিগদাৰি কৰা নাই ৰ, অসুবিধা দিয়া নাই, এতিয়াহে চিজিল লাগিছে। উফ, এসময়ত মোক জ্বলা কলা কৰি মাৰিছিল, এই ইটো দিয়া সিটো দিয়া। ডং ডংকৈ বাঘে খাব নোৱাৰা মানুহ এই কাম এটাও নিজে নকৰে। মোক মাতিছিলা? অ' শুন, তই চাকৰিটো জইন কৰিলি নেকি? নাই। কিয়? এই চাকৰিটো মোৰ কাৰণে চুইটেবল নহয়, তাতে কোম্পানী চাকৰি এনি টাইম বিজি থাকিব লাগে। এই চাকৰিটো আৰু বিজি থাকিবই লাগিব, হ'লেও কোনোবা এজনক বছ মানি উঠোতে বহুতে চেলুট দি থাকিব লাগে। এই চব চাকৰি মই কৰিব নোৱাৰোঁ। কিয়? কিয় মানে, আৰে মোৰ প্ৰেষ্টিজৰ কথা আছে, আফটাৰ অল মই গ্ৰেজুৱেট হয়। গ্ৰেজুৱেট? হেৰৌ, বহুত গ্ৰেজুৱেটে বজাৰত তামোল পাণ বিক্ৰী কৰি ভাত খাইছে। কামৰ সৰু বৰ নাই, মানুহ কেৱল পৰিস্থিতি দাহ, কাম কৰিলে আমাৰ সন্মান নাযায়। সন্মান থাকিলেহে যাব। কি ক'লি? একো কোৱা নাই, মই যিকোনো চাকৰি কৰিব নোৱাৰোঁ দেউতা, বেটাৰ চান্স পালে দেখা যাব। হয় নেকি? মই তোক কি ক'ম, তই যি ভাব, মাথো মই জীয়াই থকালৈকে তহঁতৰ একো অসুবিধা হ'বলৈ নিদিওঁ, কিন্তু তাৰ পাছত তহঁতে কেনেকৈ খাবি সেইটোহে মই চিন্তা কৰিছোঁ। হ'ব, তুমি ইমান চিন্তা কৰিব নালাগে। চিন্তা নকৰোঁ বুলি ভাবিলেও নোৱাৰো শুন। সেই মাৰ ঢুকোৱাৰ দিন ধৰি তোক মানুহৰ মই শিক্ষা দি আছিলোঁ, শৈশৱৰ পৰা এতিয়ালৈকে তই যাতে মাৰৰ অভাৱ অনুভৱ কৰিব নোৱাৰ তাৰ বাবে মই যত্নৰ ক্ৰুটি কৰা নাছিলোঁ, কিন্তু আজি মোৰ অনুভৱ হৈছে তোক যে মই ভুল শিক্ষা দিলোঁ। সমাজত নাম কৰা শিক্ষক হিচাপে মই আজি হাৰি গ'লোঁ। তই হাৰি গ'লি বুলি ক'লে নহ'ব নহয়, শুন, পৃথিৱীত মানুহে কৰিব নোৱাৰা কাম একো নাই। গুৱাহাটীৰ ডাক্তৰকহে দেখুৱাইছ, এবাৰ বাহিৰলৈ গৈ চাচোন, সমস্যাটো কিজানি সমাধান হয়েই। মোৰো আজিকালি দেহা পৰি আহিছে, মাৰজনী জীয়াই থাকোঁতে কিবা এটা ভাব।
তহঁত দুইটাই শিক্ষিত, মইনৰ তহঁতক কি বুজাম? মই বুজি পাওঁ মা, তোমাৰ সেই জোঁৱায়েৰাক বুজাবা, সিহে বুজি নাপায়। সি বুজি নাপায়? নাপায়। মই বাহিৰলৈ যোৱাৰ কথা ক'লে কয়, ৰ'বাচোন, ধৈৰ্য ধৰা, বয়স উকলি যোৱা নাই নহয়। কি যে কথা! তাৰ গাত কথা লাগিলেহে। কেতিয়াবা ওলাই যাবলৈকো মন যায় দিয়াচোন, এই গাঁতটোত সোমাই সোমাই ব'ৰ হৈ গৈছো। চাকৰি, পাকঘৰ, বুঢ়া, উফ! বুঢ়াই দিগদাৰি কৰা নাই ৰ, অসুবিধা দিয়া নাই, এতিয়াহে চিজিল লাগিছে। উফ! এসময়ত মোক জ্বলা গলা কৰি মাৰিছিল, এই ইটো দিয়া সিটো দিয়া। ডং ডংকৈ বাঘে খাব নোৱাৰা মানুহ এই কাম এটাও নিজে নকৰে। এসময়ত গৈ মই সেই খোৱাৰ যোগাৰ কোনো কৰি দিব লাগে। এতিয়া অৱশ্যে লাইনলৈ আহিছে, ভালেই হৈছে, বেছি কৰি থাকিলে আখৈ পায়। উই ৰচোন, বুঢ়াৰতো বহুত টকা আছে, কালৈ সাঁচিছে? জানো কোনটো পুতেকলৈ সাঁচিছে, পেঞ্চনৰ টকাকেইটা দিলেই তেওঁ ডিউটি শেষ। এই বাহিৰত দেখুৱাবলৈও হাতত কেইটামান টকা লাগে দিয়াচোন, আৰু মোৰ কেইটাৰেতো মিলাবকে নোৱাৰোঁ। কি, তোৰ পইচা খৰচ নকৰিবি? সাঁচি ৰাখ, প্ৰাইভেট স্কুলতহে চাকৰি কৰ, কেইটকা নোপাওঁ। এই হেৰি নহয়, পলক দেউতাকৰ পৰা পইচা খুজিব নকওঁ কিয়? বুঢ়াই কিবা কৰিলে চাগে। কি কৈছ? তাৰ দপদপনিটো মোৰ ওচৰতহে। বুঢ়াৰ ওচৰলৈ গ'লে শিলপৰা কপৰ দৰে থৰঙা হৈ থাকে, টকা খুজিব। নিজৰ বাপেকক খুজিব নোৱাৰে বুঢ়াও যে, আৰু ল'ৰা তুলিছে, দায়িত্ব হ'লে নাই, সেইও টকা দিব নোৱাৰ নাই, মাটি এটুকুৰাকে বিক্ৰী কৰি দে, সেয়াও সেই বেজি আগৰ সমান মাটিহে যাব। মা, এই কথাখিনি তুমি মোক কৈ লাভ নাই, জোঁৱায়েৰাক ক'বা। কম, এতিয়াই মই তাক কম, বল। ৰ'বা, মই তাক মাতি দিছো। অজা, কিন্তু মইতো তোমাক একো অসুবিধা দিয়া নাই। অসুবিধা দিয়া নাই আৰু নিদিওঁ, কিন্তু আমি বিলাক যে মানুহ, তোৰ হিতাহিত জ্ঞান আছেনে? তাৰোপৰি মই তোৰ দেউতাৰ। অ', তুমি ইয়ালৈ আহি কথাৰ মহলা মাৰি আছা, ইফালে মায়ে তোমাক চিঞৰি আছে, আহা সোনকালে। পেঞ্চনৰ টকাকেইটা ময়ে নুলিয়াও জানো, জানো নহয় কিমান টকা আছে। পল, তুমি একেবাৰে সৰু ল'ৰা হৈ আছা, আজিকালি মানুহে চব টকা এটা বেংকতে নথয় নহয়, বেলেগ বেলেগ বেংকতো থয়। অঁ, বেলেগ বেংকতো তেওঁৰ এটা প্ৰাইভেট একাউণ্ট আছে নহয়, কোনেও নাজানে, নিজৰ পুতেকেও। আপোনাৰ গাটো বেয়া নেকি? কিয়, হে তই বেলেগ দেখিছ নেকি? নহয় মানে ছাৰ, মুখখন শুকাই আছে যে। গা বেয়া হলেতো ভালেই আছিল, ঔষধ খালোহেঁতেন, অন্তত তয়ে আনি দিলিহেঁতেন। অহ, বুজিছোঁ, তাৰমানে আজিও আপুনি ছাৰ একো নাখালে? খালো খালো, পেটত কিবা এটা পৰিল। তেনেহ'লে পলাশে কিবা ক'লে? কি হ'ল, হাঁহিলে যে ছাৰ? পৰা হ'লেতো ভালেই আছিল, কিন্তু চব বস্তু ওলোটা, কোনো একো কথা নেপালে, ময়ো কাৰো খবৰ নলওঁ, মোৰো খবৰ কোনো নলয়। চিৰিয়াখানে দেখিছ নহয় হালক, সেই জন্তুবোৰ যে পিঞ্জাৰৰ ভিতৰত বন্দী হৈ থাকে, দৰ্শক আহে আৰু যায় গৈ, কোনেও কাৰো খবৰ নাৰাখে, মোৰো ঠিক তেনেকুৱা অৱস্থা হৈছে আলোক। ছাৰ, আপুনিতো সদায় গোসাঁই ঘৰত সোমায়। অঁ, সোমাও, এই মহাপ্ৰভুজনক জানো এৰিব পাৰোঁনে? অঁ কচোন, কিয় সুধিলি? নাই, এনেই সুধিলোঁ।
মাত্র কালি নাহিলি যে ও স্যার আপনার কবলে পাহরিছিল কালি মোর ব্যবসায় কামত মই অলপ ব্যস্ত আছিল লড়াটক দি থৈ যাবলে কৈছিল কিন্তু হিউ নাহিলে স্যার বেয়া না পাব মই কালি আপনার গাখির খুব নোৱাৰিলো এ কিনো কথা ক সদায় খাই থকা মানুহে এদিন দেখালে বেয়া লাগিব মোর একো নহয় দে তার মানে স্যার আপনি এতিয়াও পাকঘরতে থৈ দিও সকলোৱে খায় কেতিয়াবা পাওঁ কেতিয়াবা নাপাওঁ একো কথা নাই দে কিন্তু স্যার এই গাখীরখন মই আপোনাৰ কাৰণে আনো তই তই মোলৈকে আন বুজিছো কিন্তু মই অকলে খাব নোৱাৰো আৰু তয়ো নাখাবি স্যার আপুনি মোৰ ঈশ্বৰ তুল্য আপোনাৰ ওপৰত মই একো মন্তব্য নিদিও এয়া আপোনাৰ বাবে মই বস্তু এটা আনিছো আপুনি খাব কি বস্তু মাছ স্যার ঘৰৰ পুখুৰীতে শ'ল মাছ দুটা ধৰিছিলোঁ এটা ঘৰলৈ থৈ আনটো কাটি বাচি আপোনালৈ ভাজি পেলাই লৈ আহিছোঁ আপুনি খাব স্যার আলু দৈ আপুনি বেয়া পালো আপোনাক এটা কথা কওঁ স্যার ক এইখন কেৱল মই আপোনাৰ বাবে আনিছোঁ অকল আপুনি খাব স্যার আহোঁ কে কৈছে টকা পইচা আজিকালি মেইন কথা সেইকাৰণেই কৈছোঁ আজি তোমাৰ পইচা নাই দেউতাৰ আছে দেউতাৰ পইচা মানে তোমাৰ পইচা নহয় জানো সেইটো হয় কিন্তু দেউতাৰ পাছবুকত বেছি টকা নাই নাথাকিব সব কথা তোমাৰ আগত শ্বেয়াৰছ কৰিব নেকি শ্বেয়াৰছ নহয় মেডাম শ্বেয়াৰ পেঞ্চনৰ টকাকেইটা মই নুলিয়াও জানো জানো নহয় কিমান টকা আছে বল তুমি একেবাৰে সৰু ল'ৰা হৈ আছা আজিকালি মানুহে চব টকা এটা বেংকতে নথয় নহয় বেলেগ বেলেগ বেংকতো থয় অঁ বেলেগ বেংকতো তেওঁৰ এটা প্ৰাইভেট একাউণ্ট আছে নহয় কোনেও নাজানে নিজৰ পুতেকেও সেইকাৰণে কৈছোঁ তোমাৰ সমস্যাৰ কথা দেউতাৰক কোৱা আৰু দেউতাৰ পৰা পইচা বিচৰা মই এওঁ ক'ব নোৱাৰে মা মিছাতে তুমি মুখখন খৰচ কৰিব নালাগে এটা কাম কৰি জি কব লাগে মই কম নেলাগে তুমি কব মই দেউতাৰ লগত কথা পাতিম বাৰু পাতিম বাৰু নহয় সোনকালে পাতা চোৱা মাৰ থকা হ'লে বেলেগ কথা আছিল তোমাৰ এই সমস্যাই নহয় একমাত্ৰ মাকজনীহে ল'ৰা ছোৱালীৰ মূলটো বুজি পায় বাৰু এতিয়াও একো নাই মই আছো নহয় ছোৱালী বিয়া দিছোঁ যেতিয়া ময়ে তোমাৰ মাৰ নিচিনা নহয় জানো কিয় নহয় মা মোৰ মাৰ পৰা পাব লগা মৰমখিনি মই আপোনাৰ পৰা পাইছোঁ আৰু এটা কথা আপুনি থাকিলে আমাৰ কাৰণে বেলেগ এটা সাহস হয় সেইদিনা মই পংখীৰ লগত তাকেই পাতি আছোঁ সেইকাৰণেই কৈছোঁ চিধা আঙুলিৰে ঘিউ নোলালে কি কৰিব লাগে তুমি জানাই নহয় অ পংখী ঐ পাকঘৰলৈ গৈছ যদি চাহ একাপ বনাই আনিছ আদা দি আনিবি বুজিছ ৰাম অথনিৰ পৰা মূৰটো টিং টিঙা আছে হ'ব মা পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহীঁ একনিস্তার একনিকা স্পেশালিস্ট এসবিআই লাইফ সেলিব্রেট লাইফ আর রূপা ফ্রন্ট লাইন আপ নে অবতার মে